কবিতাৰ শিৰোনাম দেউতা দিয়া বিদায়, কথা লিম্পী শইকীয়া, আবৃত্তি বৰ্ণালী তালুকদাৰ। দেউতাও যাবলৈ ওলালো আজি, তোমাৰ সাহস নামৰে ছাঁটো এৰি। যাবলৈ ওলালো তোমাৰ সেই তৰ্জনী আঙুলিটো এৰি, যিটোত ধৰি জীৱন নামৰে দীঘলীয়া বাটটোত দিবলৈ শিকিছিলোঁ প্ৰথম টিখোজ। তেতিয়াৰে পৰা আজিলৈকে দেখোন তোমাৰ হাতত ধৰিয়েই আহি আছিলোঁ। আজিনো কিয় এৰি দিছা দেউতা আনৰ হাতলৈ? পাৰিম জানো তোমাৰ অবিহনে আগুৱাই যাবলৈ? বুকুখন আজি বৰকৈ বিষাইছে অ দেউতা, হিয়াখনেও গোপনেও চুপিছে। ভাগি পৰিছো আপোন ঘৰখনক এৰি যোৱাৰ বেদনাত। কিন্তু মই জানো দেউতা, আজি মই যিমান কান্দিলেও মাজনী নাকান্দিবি বুলি নিচুকাব নোৱাৰা তুমি। নোৱাৰা আজি তুমি মোৰ কাষতে বহি মৰমেৰে কপালত দিবলৈ এটি চুমা আঁকি। আজি তুমি চাওঁ বুলিও চাব নোৱাৰিবা কইনাৰ সাজত মোৰ মুখনি। মোৰ ল'ৰালিৰ স্মৃতিবোৰে আজি তোমাক বৰকৈ আমনি কৰিব চাগে ন দেউতা? তুমি যে আজি যিমান চেষ্টা কৰিও ধৰি ৰাখিব নোৱাৰিবা দুচকুৰে বৈ আহিব খোজা তোমাৰ চকু পানী। দেউতা, তোমাৰ মনত আছেনে এদিন যে ধৰিছিলোঁ তোমাৰ লগত নীলিম আকাশেদি উৰি যোৱা চৰাইবোৰ দেখি? তোমাক যে জোৰ কৰিছিলোঁ, মোকো পাখি লগাই দিয়া না, ময়ো উৰি যাম বুলি। তুমি যে সেমেকা মনেৰে মোৰ মূৰত হাত বুলাই কৈছিলা, মাজনী পাখি নাথাকিলেও এদিন উৰি যাবিগৈ মোৰ বুকুৰ মাজৰ পৰা বহু দূৰণিলৈ। চোৱা না দেউতা, আজি সঁচাকৈয়ে যাবলৈ ওলালো তোমাৰ বুকুৰ এই সজাতিৰ পৰা বহু দূৰণিলৈ। যাওগৈ দেউতা, ভালেৰে থাকিবা। অজানিতে বাৰান্দাত বহি চিঞৰি নুঠিবা মাজনী বুলি। মই যে নোৱাৰিম আৰু তোমাৰ মাতষাৰ শুনি দৌৰি আহি তোমাৰ কাষ পাবহি। সকলোৱে কৈছে নিবিচাৰিলেও মানিবই লাগিব হেনো বিধিৰ এই নীতি। আজিৰে পৰা মৰমৰ আপোন ঘৰখনৰেই হৈ পৰিম হেনো দুদিনীয়া আলহী। নাকান্দিবা অ দেউতা, মাথো দিয়া আশীৰ্বাদ একাজলি। তুমি পিন্ধাই দিয়া ওঠৰ হাঁহিটি যেন তোমাৰ মাজনীৰ মুখত সদায়ে থাকে জিলিকি। যাবৰ পৰত মোৰ চকুলো মচি দুগাল চুমাৰে উপচাই দেউতা দিয়া বিদায়।